এতিয়া সেইটো গুচাই দিলেও ভাৰত ইণ্ডিয়াটো থাকিবই, ইণ্ডিয়াটো আগৰ পৰা আছেই, সেইটো তেনেকৈ মুচি দিব নোৱাৰে। আৰু এইবোৰ নামবোৰ সলাই থাকিলেনো কি লাভটো? ইণ্ডিয়া নামটোও আছে, ভাৰত নামটো আছে, হিন্দুস্তানো আছে, গোটেইকেইটা নামেই থাকিব। এইবোৰ অদৰকাৰী কাম মোৰ মতে। এতিয়া সেইটো গুচাই দিলেও ভাৰত ইণ্ডিয়াটো থাকিবই, ইণ্ডিয়াটো আগৰ পৰা আছেই, সেইটো তেনেকৈ মুচি দিব নোৱাৰে। আৰু এইবোৰ নামবোৰ সলাই থাকিলেনো কি লাভটো? ইণ্ডিয়া নামটোও আছে, ভাৰত নামটো আছে, হিন্দুস্তানো আছে, গোটেইকেইটা নামেই থাকিব। এইবোৰ অদৰকাৰী কাম মোৰ মতে। এতিয়া সেইটো গুচাই দিলেও ভাৰত ইণ্ডিয়াটো থাকিবই, ইণ্ডিয়াটো আগৰ পৰা আছেই, সেইটো তেনেকৈ মুচি দিব নোৱাৰে। আৰু এইবোৰ নামবোৰ সলাই থাকিলেনো কি লাভটো? ইণ্ডিয়া নামটোও আছে, ভাৰত নামটো আছে, হিন্দুস্তানো আছে, গোটেইকেইটা নামেই থাকিব। এইবোৰ অদৰকাৰী কাম মোৰ মতে। রিয়েল বেশি ভালো লাগে, ফাটাফাটি।